এটি আঠ বছৰীয়া মুছলমান শিশুৱে প্ৰাণ ৰক্ষা কৰিলে হাজাৰ হাজাৰ লোকৰ যেন আল্লাহৰ দূত হৈ আহিছিল শিশুটি মুৰছালিন শেখ নামৰ শিশুটিক লৈ দেশজুৰি চৰ্চা এক নিশ্চিত বিপদৰ পৰা হাজাৰ হাজাৰ লোকৰ প্ৰাণ ৰক্ষা কৰা এই শিশুটিৰ নাম মুৰছালিন শেখ বয়স লেখেৰে মাত্ৰ আঠ বছৰ হোৱা এই শিশুটিয়ে কৰিলে আপুনি মই ভাবিব নোৱাৰা এটা বিশেষ কাম সেইদিনা ৰেল ট্ৰেকেৰে আহি আছিল কাঞ্চনজংঘা ট্ৰেইন পিছে ট্ৰেকত আছিল কিছু বিসংগতি আৰু এই বিসংগতি দেখিয়ে সজাগ হৈ পৰিছিল কণমানি মুৰছালিন শেখ প্ৰথমতে কিং কৰ্তব্য বিমুখ হৈ পৰিছিল মুৰছালিন কেনেদৰে ৰখোৱা হয় কাঞ্চনজংঘা ট্ৰেইনখনক হঠাৎ পিন্ধি থকা ৰঙা চোলাটোত চকু পৰিছিল মুৰছালিনৰ এইবাৰ পিন্ধি থকা ৰঙা চোলাটো খুলি হাতত ললে মুৰছালিনে আৰু ট্ৰেইনৰ আগত ৰঙা চোলা জোকাৰি দিলে বিপদৰ সংকেত আৰু সংকেত প্ৰায় গতি হ্ৰাস কৰি ট্ৰেইনৰ লোক পাইলতে আৰু এক নিশ্চিত বিপদৰ পৰা ৰক্ষা পৰিল হাজাৰ হাজাৰ যাত্ৰীৰ জীৱন পশ্চিমবংগৰ মালদাত সংঘটিত হৈছে এই ঘটনা ইয়াৰ পিছতেই দেশবাসীৰ নয়নৰ মণি হৈ পৰিল মুছলমান শিশু মুৰছালিন শেখ ইমান কম বয়সতে বিষয়টোৰ গুৰুত্ব বুজি পোৱাৰ লগতে নিজৰ বুদ্ধি খটুৱাই এনেদৰে বিপদৰ পৰা ৰক্ষা কৰা মুৰছালিন সঁচাকৈয়ে প্ৰশংসাৰ পাত্ৰ ডিজিটেল ডেক্স অসম লাইভ 24 এটি আঠ বছৰীয়া মুছলমান শিশুৱে প্ৰাণ ৰক্ষা কৰিলে হাজাৰ হাজাৰ লোকৰ যেন আল্লাহৰ দূত হৈ আহিছিল শিশুটি মুৰছালিন শেখ নামৰ শিশুটিক লৈ দেশজুৰি চৰ্চা এক নিশ্চিত বিপদৰ পৰা হাজাৰ হাজাৰ লোকৰ প্ৰাণ ৰক্ষা কৰা এই শিশুটিৰ নাম মুৰছালিন শেখ বয়স লেখেৰে মাত্ৰ আঠ বছৰ হোৱা এই শিশুটিয়ে কৰিলে আপুনি মই ভাবিব নোৱাৰা এটা বিশেষ কাম সেইদিনা ৰেল ট্ৰেকেৰে আহি আছিল কাঞ্চনজংঘা ট্ৰেইন পিছে ট্ৰেকত আছিল কিছু বিসংগতি আৰু এই বিসংগতি দেখিয়ে সজাগ হৈ পৰিছিল কণমানি মুৰছালিন শেখ প্ৰথমতে কিং কৰ্তব্য বিমুখ হৈ পৰিছিল মুৰছালিন কেনেদৰে ৰখোৱা হয় কাঞ্চনজংঘা ট্ৰেইনখনক হঠাৎ পিন্ধি থকা ৰঙা চোলাটোত চকু পৰিছিল মুৰছালিনৰ এইবাৰ পিন্ধি থকা ৰঙা চোলাটো খুলি হাতত ললে মুৰছালিনে আৰু ট্ৰেইনৰ আগত ৰঙা চোলা জোকাৰি দিলে বিপদৰ সংকেত আৰু সংকেত প্ৰায় গতি হ্ৰাস কৰি ট্ৰেইনৰ লোক পাইলতে আৰু এক নিশ্চিত বিপদৰ পৰা ৰক্ষা পৰিল হাজাৰ হাজাৰ যাত্ৰীৰ জীৱন পশ্চিমবংগৰ মালদাত সংঘটিত হৈছে এই ঘটনা ইয়াৰ পিছতেই দেশবাসীৰ নয়নৰ মণি হৈ পৰিল মুছলমান শিশু মুৰছালিন শেখ ইমান কম বয়সতে বিষয়টোৰ গুৰুত্ব বুজি পোৱাৰ লগতে নিজৰ বুদ্ধি খটুৱাই এনেদৰে বিপদৰ পৰা ৰক্ষা কৰা মুৰছালিন সঁচাকৈয়ে প্ৰশংসাৰ পাত্ৰ ডিজিটেল ডেক্স অসম লাইভ 24 এটি আঠ বছৰীয়া মুছলমান শিশুৱে প্ৰাণ ৰক্ষা কৰিলে হাজাৰ হাজাৰ লোকৰ যেন আল্লাহৰ দূত হৈ আহিছিল শিশুটি মুৰছালিন শেখ নামৰ শিশুটিক লৈ দেশজুৰি চৰ্চা এক নিশ্চিত বিপদৰ পৰা হাজাৰ হাজাৰ লোকৰ প্ৰাণ ৰক্ষা কৰা এই শিশুটিৰ নাম মুৰছালিন শেখ বয়স লেখেৰে মাত্ৰ আঠ বছৰ হোৱা এই শিশুটিয়ে কৰিলে আপুনি মই ভাবিব নোৱাৰা এটা বিশেষ কাম সেইদিনা ৰেল ট্ৰেকেৰে আহি আছিল কাঞ্চনজংঘা ট্ৰেইন পিছে ট্ৰেকত আছিল কিছু বিসংগতি আৰু এই বিসংগতি দেখিয়ে সজাগ হৈ পৰিছিল কণমানি মুৰছালিন শেখ প্ৰথমতে কিং কৰ্তব্য বিমুখ হৈ পৰিছিল মুৰছালিন কেনেদৰে ৰখোৱা হয় কাঞ্চনজংঘা ট্ৰেইনখনক হঠাৎ পিন্ধি থকা ৰঙা চোলাটোত চকু পৰিছিল মুৰছালিনৰ এইবাৰ পিন্ধি থকা ৰঙা চোলাটো খুলি হাতত ললে মুৰছালিনে আৰু ট্ৰেইনৰ আগত ৰঙা চোলা জোকাৰি দিলে বিপদৰ সংকেত আৰু সংকেত প্ৰায় গতি হ্ৰাস কৰি ট্ৰেইনৰ লোক পাইলতে আৰু এক নিশ্চিত বিপদৰ পৰা ৰক্ষা পৰিল হাজাৰ হাজাৰ যাত্ৰীৰ জীৱন পশ্চিমবংগৰ মালদাত সংঘটিত হৈছে এই ঘটনা ইয়াৰ পিছতেই দেশবাসীৰ নয়নৰ মণি হৈ পৰিল মুছলমান শিশু মুৰছালিন শেখ ইমান কম বয়সতে বিষয়টোৰ গুৰুত্ব বুজি পোৱাৰ লগতে নিজৰ বুদ্ধি খটুৱাই এনেদৰে বিপদৰ পৰা ৰক্ষা কৰা মুৰছালিন সঁচাকৈয়ে প্ৰশংসাৰ পাত্ৰ ডিজিটেল ডেক্স অসম লাইভ 24